নমস্কাৰ টাইমিটলৈ মই অংকিতা আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। প্ৰধানমন্ত্ৰীৰ কৃষক সন্মান নিধিৰ যি কেলেংকাৰী সেই কেলেংকাৰী ৰাজ্যজুৰি সংঘটিত হৈছে। এইবাৰ বৰপেটাতো দেখিবলৈ পোৱা গৈছে একেই কেলেংকাৰী। কৃষকৰ পৰিৱৰ্তে বিভিন্নজনৰ নাম সুমুওৱা পৰিলক্ষিত হৈছে সেই তালিকাত। এইবাৰ বৰপেটাতো সেই কেলেংকাৰী সংঘটিত হৈছে। প্ৰধানমন্ত্ৰীৰ কৃষক সন্মান নিধি আঁচনিৰ নামত আজব কাণ্ড সংঘটিত হৈছে। গাঁৱত নথকা 2 শতাধিক কৃষকৰ ভুৱা নাম সোমাইছে এবাৰ তালিকাত। আৰু কৃষকৰ পৰিৱৰ্তে নেতা কৰ্মীক আঁচনিৰ সুবিধা দিয়াৰো অভিযোগ উত্থাপিত হৈছে। চেঙা কৃষি উন্নয়ন চক্ৰৰ অন্তৰ্গত বৰচেঙাত এই ভয়ংকৰ দুৰ্নীতি সংঘটিত হৈছে। সন্দেহজনক লোকৰ নাম সোমাইছে এবাৰ তালিকাত। তালিকাত থকা নাম দেখিলেই চকু কপালত উঠিব আপোনাৰো। ইয়াৰ পূৰ্বে মই জনাইছিলোঁ বিজেপিৰ বহু লোকৰ নাম সোমোৱা পৰিলক্ষিত হৈছে, জনপ্ৰতিনিধিৰ নাম সোমাইছে সেই তালিকাসমূহত। 2 বছৰ পূৰ্বে মৃত্যু হোৱা লোকৰ নামো অন্তৰ্ভুক্ত হৈছে এই তালিকাত। আৰু এইবাৰ বৰপেটাতো সেই একে দুৰ্নীতি সংঘটিত হৈছে। কৃষকৰ ভুৱা নাম সোমোৱা পৰিলক্ষিত হৈছে। কৃষকৰ পৰিৱৰ্তে নেতা কৰ্মীক এই আঁচনিৰ সুবিধা দিয়া পৰিলক্ষিত হৈছে। আৰু এই যি প্ৰসংগ উত্থাপিত হৈ আছে সমগ্ৰ ৰাজ্যজুৰি, ইয়াক লৈ তদন্ত কৰিবলৈও ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। গতিকে যিসমূহ স্থানত এনেধৰণৰ কেলেংকাৰী সংঘটিত হৈছে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰা হৈছে। এবাৰ বৰপেটাতো কৃষকৰ ভুৱা নাম সোমোৱা পৰিলক্ষিত হৈছে সেই তালিকাসমূহত। মন্ত্ৰী কৃষক সন্মান নিধি যিটো PM আঁচনি, আমি বৰপেটা জিলাৰ লগতে চেঙাৰ হিতাধিকাৰীৰ নাম বা তালিকাখন দেখি আচৰিত হৈছোঁ। ইয়াত কৃষকক সন্মান দিয়াৰ বিপৰীতে কিছুমান ৰাজনৈতিক দলীয় নেতাকৰ্মীক সন্মান দিয়া যেন অনুমান হৈছে। আচৰিত কথা, নিচেঙা পঞ্চায়তত বৰচেঙা ৰাজহচিতত য'ত নেকি এজনো সংখ্যালঘুৰ মানুহো বসবাস নকৰে, সেই অঞ্চলত 300জন সংখ্যালঘু সম্প্ৰদায়ৰ নামৰ তালিকা হিতাধিকাৰীৰ নাম পোৱা দেখা গৈছে। গতিকে ইয়াৰ দ্বাৰা এইটোৱে বুজাইছে যে ইয়াত ভয়াৱহ দুৰ্নীতি হৈছে, ৰাইজৰ ধন ৰাজহুৱা ধন অপচয় হৈছে। গতিকে যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথাই প্ৰতি কৈ থাকে শূন্য সহনশীল নীতি অৱলম্বন কৰা বুলি, গতিকে এই ক্ষেত্ৰত এটা আমি কৃষকমুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা উচ্চ পৰ্যায়ৰ তদন্ত হোৱাটো বিচাৰিছোঁ আৰু দোষী ব্যক্তিসকলৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে আমি দাবী জনাইছোঁ।